Hello everyone. আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছো। এয়া হল গাহৰিৰ মাংসৰ বইল গাহৰিৰ মাংসৰ ৰেচিপি। মই ইয়াতে তেল নিদিয়াকৈ গাহৰি মাংসখিনি কেনেকৈ বনালো চাওকচোন। এয়া মাংসখিনি মই 3টা হুইসেল মাৰি ললো পানী দি পেলে, তাৰপিছত পানীখিনি সেকি ললো। তাৰপিছত ইয়া অকমান তেল দি আলু দুটা ফ্ৰাই কৰি ললো। এয়া চাও কেৰাহীখনতে অকমান তেল আছে মাত্ৰ, এইখিনি তেলতে মই পিয়াজ দিছো। পিয়াজখিনি অকমান লৰাই চৰাই মই গাহৰিৰ মাংস তেল কেইপিছমান দি অকমান লৰাই লৈছো। তাৰপিছত গোটেই মাংসখিনি দি দিছো। এয়া চাওক দি ঢাকনিখন মাৰি দিছিলো। তাৰপিছত চাওক আপোনালোকে কিমান তেল উঠিছে নিজে নিজে। এয়া চাওক, এয়া দেখিছে নে কিমান তেল উঠিছে। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ চাই ভাল পায় প্লিজ মোৰ পেজটো ফলো কৰিব, ইয়া ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ইয়া মই আদা নহৰু পেষ্ট দি দিছো 1 চামুচ। ইয়া চাহ চামুচেদি 1 চামুচ। তাৰপিছত এতিয়া দিম ইয়া জিৰাৰ গুড়া 1 চামুচ। ইয়া তাৰপিছত দিম এতিয়া মই কাশ্মীৰী লাল মিৰ্চ, এয়া অকমান কালাৰটোৰ কাৰণে। এয়া অকমান জালুকৰ গুড়া দি দিছো। এয়া চাও দেখিবলৈ ইমান ধুনীয়া হৈছে। মই কিন্তু ইয়াতে অকমানো তেল ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখিছে এইটো বইল গাহৰি হয়, তেল নিদিয়াকৈ বনোৱা। তাৰপিছত এতিয়া ইয়াতে দিম মই হালধি অকমান, বইল কৰোঁতে মই অকমান দি দিছিলো। তাৰপিছত এয়া নিমখ আৰু দিছো অকমান গৰম মছলা 1 চুটকি মান, বেছি দিয়া নাই। আজি গতিকে বইল হয় অকমান মছলা দি দিছো। এয়া আলুখিনি যে ভাজি থৈ দিছিলো সেইখিনি দি দিলো। এয়া চাওক লৰাই চৰাই দিওঁতে ইমানেই তেল উঠিলে চাওকচোন। এয়া মই এতিয়ালৈকে পানী অকমানো দিয়া নাই। এয়া চাওক এতিয়া বিলাহী দুটা কাটি দিছো মই ইয়াতে। এয়া এতিয়া অকমান লৰাই চৰাই দিম। প্ৰায় 20 মিনিট মান লৰাৰ পিছত এয়া মই দিলো পিয়াজ। তাৰপিছত দিম এতিয়া অকমান লৰাই চৰাই 10 মিনিট মান লৰাই চৰাই এতিয়া দিছো মই আকৌ পানী। এয়া পানীখিনি দি দিছো। এয়া চাওক এতিয়া প্ৰায় হ'বই আৰু উতলিবলৈ দিছো। আপোনালোকে যদি মোৰ ভিডিঅ'সমূহ ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো। আৰু গাহৰি মাংসৰ মেইন মছলাটো হ'ল এয়া মান ধনিয়া। এয়া চাওক ঘৰৰে আছিলে মান ধনিয়া। এয়া বইল গাহৰিত মান ধনিয়াটো মানে গোন্ধটো বা খাবলৈ বহুত ভাল, মানে সোৱাদযুক্ত কৰি তোলে। মান ধনিয়াটোৱে গাহৰি যিটো গোন্ধ এটা থাকে সেইখিনি নাইকিয়া কৰে। এয়া চাওক এয়া হৈ গ'ল মোৰ, দেখিছে ইমান ধুনীয়া লাগিছে দেখিবলৈ। এয়া ইমান তেল উঠিছে। এয়া চাওক এয়া কনভাৰ্ট কৰি ললো মই বাটিটোত। থেংক ইউ ফৰ ৱাচিং। প্লিজ লাইক কমেণ্ট এণ্ড সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল বাটনটো টিপি দিব মোৰ আহিবলগীয়া ভিডিঅ'সমূহ চাবলৈ। থেংক ইউ।